হেল্ল' এভৰিৱান, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এইফালে দেখিছেই চাগে, দেখি গম পাইছে। আৰু কাইলৈ আমাৰ বাৰ তামোল পাণ পেলাবলৈ আহিব। এইফালে দেখিছেনে দাদাহঁতে আৰু ভাইটি লগৰ কেইটামানে আৰু ভাইটি সকলোৱে মিলি পিনি এখন পেণ্ডেল বনাই আছে। বিয়া বুলি ক'লে এইটোও ভাল লাগে নহয় জানো, তাতে কইনাৰ ভনীয়েকক কিমান কাম থাকে বাৰু ক'বচোন। আৰু এইফালে একদম কামত লাগি গৈছে চব। আৰু এইফালে তেহেঁতি বাকো অলপ কামো দি আছিলে। আৰু এইফালে টিপালখন উঠাই হৈ গ'ল আৰু মই ভিতৰতো কাম লাগি আছে, বলকচোন দেখাইছোঁ। আৰু এইফালে দেখিছেনে বৌহঁতে বনাইছে জোন পিঠা। আমি জোন পিঠা বুলি কওঁ, আপোনালোকে কি পিঠা বুলি কয় বাৰু জনাবচোন দেই। এয়া বৌ আৰু এইফালে আছে বৌ আৰু এইফালে বৰষা, চবেই মিলি পিনি জোন পিঠা বনাই আছে। আৰু তামোল পাণ পেলোৱাত যিহেতু নিয়ম হয়, ভকতসকল আহিব, চবকে আমাৰ ফালৰ পৰা অলপ মান ধৰিব লাগে, সেইটো কাৰণে পেকিং কৰাটো ব্যস্ত। আৰু এইফালে হৈছে মালপুৰা। আৰু এইফালে দৰাৰ ঘৰৰ মানুহ আহিলে পিছদিনাখন আদৰি আনিলে মাহঁতে। এইফালে সকলো বহি আছে আৰু এইফালে ভকতসকল বহি আছে। তামোল পাণ পেলোৱাত যিহেতু বিয়াৰ ডেট, আৰু এইফালে সকলোৱে আলোচনা কৰি আছে। আৰু এয়া হৈছে আমাৰ মুনু বা ছোৱালী, এয়া হৈছে বা আৰু বৰষা বৌ, এইফালে বৌ, সকলো অলপ অলপকৈ ফটো মাৰি আছে। আৰু এইফালেও বহি কথা পাতি আছে দেখিছেনে। আৰু এইফালে বনিছে আমাৰ খানা বনাইছে আমাৰ দলিত দা, সূৰ্য মামা আৰু এইফালে বুবুদা, চবেই খানা বনাই আছে। মই অলপকৈ দেখাই দিছোঁ। এইফালে মাছ ফ্ৰাই কৰি আছে, ভাত হৈ গৈছে, আমাৰ খানাটো হৈয়ে গৈছে বাৰু। আৰু এইফালে চব্জি, এইফালে মাংস চাংস কিবাকিবি আছে। আৰু তামোল পাণ পেলোৱাৰ নিয়ম হৈছে দৰাৰ ঘৰৰ দুজনমান ভকত আহে আৰু ছোৱালী ঘৰতো তেনেকৈ গোটোৱা হয়। বিয়াৰ ডেট লয় আৰু জোৰোণ কিমান সময়ত আহিব লাগিব আৰু দৰা কিমান সময়ত আহিব লাগিব, এইবোৰ সকলো তামোল পাণ পেলোৱাতে কোৱা হয়। আৰু এইফালে বৌহাত ৰখি আছে। এইফালে আহিছেনে পোৱালীজনী আমাৰ, এইয়া শুই আছে তাই ধুনীয়াকৈ। আৰু এইফালে হৈছে মোৰ দুইটা ভতিজা দেই। এয়া হৈছে মা আৰু এইফালে বৌ, আৰু এইফালে খানাও খাই আছে। আৰু এইফালে বৌহঁতে দি আছে ভাইটি, চব কামত লাগি আছে। এইফালে মুনু, মোৰ বা ছোৱালী। এইফালে আছে বৰ্তা, এইফালে বায়ে চবকে মান ধৰি আছে। আৰু আমাৰ এইটো নিয়ম হয়, তামোল পাণ পেলোৱা আমাৰ দৰাৰ ঘৰৰ ভকতসকলক মান ধৰিব লাগে। আৰু এইফালে বা কইনা আমাৰ, এয়া আছে বৰষা। এইফালে এতিয়া চব ওলাইছে যাবলৈ বুলি। लाजू की सानी रे
গালতে সিন্দুৰ দুহাতত জেতুকাৰ বোল হলাহি মোৰ লখিমী